এগৰাকী কিশোৰীৰ কান্দোনিয়া। তাইৰ কণ্ঠৰো অসুখ, ভালকৈ কান্দিবও নোৱাৰে আনকি। পৰিয়ালটিৰ চাৰিজন সদস্য, আইতাক আৰু তিনি নাতি আৰু এখন আধা সজা ভঙা চিঙা ঘৰ। কোৱা হয় আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন। এটা পৰিয়ালৰ এই অসহায় অৱস্থা হৈছে নিজ মাতৃৰ বাবে। পিতৃহীনা তিনি সন্তানক আলৈ আথানি কৰি এৰি থৈ গ'ল এগৰাকী নিৰ্দয় মাতৃয়ে। আৰু এতিয়া এনেদৰে এক অতি অসহায় অৱস্থাৰ সৃষ্টি হৈছে পৰিয়ালটোৰ মাজত। দলনিত পোনা মেলাদি মাকে এৰি থৈ গ'ল তিনিওটাকে। এতিয়া আইতাকে এই বয়সত কষ্ট কৰি কোনোমতে ঘৰখন চলাইছে, নাতি তিনিটাকো পঢ়াইছে। মোৰ কাবলৈও নাই, একো নাই, মাটি বাৰীও নাই, একো নাই মোৰ। এতিয়া ছোৱালীকেইজনীকো পঢ়াব নোৱাৰোঁ, মই চকুও নমনাওঁ। এতিয়া অত্তত ঘূৰিব চব বেছি পেলাই পলালে আৰু। ছোৱালীজনীক কণ্ঠৰ চিকিৎসা কৰোৱাব লাগে, কিন্তু সেইকণ সামৰ্থ্যও নাই আইতাকৰ। স্থানীয় ৰাইজে যি পাৰে সহায় কৰে। মোৰ বাইৰ বেমাৰ, ডিঙিৰ বেমাৰ, মাত হেৰুৱাই গৈছে। তাৰপিছত এতিয়া আমাৰ খাবলৈ, পিন্ধিবলৈ চব আমাৰ অসুবিধা হৈছে। এতিয়া ঘৰত বুঢ়ী মাকজনী থাকে, ছোৱালী তিনিজনী, ছোৱালী দুজনী আৰু ল'ৰা এটা। ছোৱালীকেইজনী বৰ পঢ়াত ভাল আছিলে, ঘৰৰ অৱস্থা সংকটজনক অৱস্থা। তাৰপৰা অৰ্থাতে মানে ছোৱালীজনী আজি ডেৰ বছৰমান তাই এই মাততে ভুগি আছে। গহপুৰৰ লোহিতমুখৰ কম্বং গাঁৱৰ এগৰাকী আদৰ্শ শিক্ষকৰ এই পৰিয়ালটোৰ হৃদয় বিদাৰক কাহিনী আপোনাৰ হৃদয় গলাব। কোৱা হয় আইৰ সমান হ'ব কোন, পিছে সেই আপোন আইয়ে প্ৰতাৰণা কৰিলে এইটো পৰিয়ালক। গহপুৰৰ পৰা পৰা শইকীয়া, ইজান নিউজ।